থলুৱাৰ ওপৰত আমাৰ সন্দেহযুক্ত মানে যিখিনি মুছলমান অনুপ্ৰৱেশকাৰী আছিল তেওঁলোকৰ অত্যাচাৰ অসমত এয়াই নতুন নহয় হৈ আছে। কিন্তু এই সাহসটো ক'ৰ পৰা পাইছে তেওঁলোকে? আমাৰ কিছুমান জাতীয় সংগঠন, কিছুমান আমাৰ কৃষকধাৰী সংগঠন, কিছুমান আমাৰ ভুৱা বুদ্ধিজীৱী, এইবিলাকৰ সাহসত আচলতে মতলীয়া হৈ তেওঁলোকে আজি এনেকুৱা আক্ৰমণ কৰিবলৈ সাহস পাইছে। আজি কাজিৰঙাত যেতিয়া এই অবৈধ অনুপ্ৰৱেশকাৰীসকলক উচ্ছেদ কৰিবলৈ গৈছিলে, তেতিয়া আপোনালোকে দেখিছিলে যে অসমৰ কিছু বুদ্ধিজীৱীয়ে নেতা বনোৱা এজন নেতাই কি ধৰণে বাধা দিবলৈ গৈছিলে। আজি সেইজন নেতা জেলত আছে, নহ'লে আজি ইয়াতো তেওঁ খাৰা থাকিলেহেঁতেন এইসকলৰ পক্ষত। আৰু সেইসকলৰ পিছতে আকৌ কিছুমান আমাৰ বুদ্ধিজীৱী জাতীয় সংগঠনে দৌৰি থাকে। সেইকাৰণে এই যে আজি আক্ৰমণ হৈছে, সেইটোতকৈও ডাঙৰ কথা সাহসটো ক'ত পাইছে? আজি গৈ আমি বেলেগ দেশত এনেকৈ কৰিব পৰা সাহস পামনে? আমিতো কেতিয়াও নাপাওঁ। আজি তেজপুৰ তেওঁলোকে আজি কি আমাৰ নগাঁও ল'লে, মৰিগাঁও ডিষ্ট্ৰিক্ট ল'লে, দৰং ল'লে, তেওঁলোকৰ এইটো মডাছ অপাৰেণ্টি যে এইটো এতিয়া তেওঁলোকে শোণিতপুৰখন ল'ব লাগে। আৰু এইপিনে শোণিতপুৰৰ লগত কাজিৰঙা সংলগ্ন হৈ আছে। আজি সেই কাজিৰঙাৰ যিসকল অবৈধ অনুপ্ৰৱেশকাৰী আছিল, সেইত উচ্ছেদ কৰাৰ পাছতেতো গড় হত্যা বন্ধ হৈ গ'ল। আজি তেওঁলোকে এটা এইফালেদি এটা ৰোট উলিয়াব খুজিছে। আজি যদি আমাৰ স্থানীয় এম এল এ পদ্মতাই যদি এনেকুৱা ইয়াত কঠোৰ স্থিতি নললহেঁতেন, আজি এই যিটো ফ'ৰ লেন বনি আছে তাৰ কিনাৰত আপোনালোকে দেখিলেহেঁতেন যে সৰু সৰু জুপুৰিয়ে ভৰ্তি হৈ গ'লে, যিটো তেজপুৰ আহোঁতে আজিকালি আমি দেখা পাওঁ। আগতে 30 বছৰ আগতে তেজপুৰ আহোঁতে যিটো পৰিৱেশ আছিল, আজি তেজপুৰৰ সেই পৰিৱেশ নাই। তেজপুৰৰ দলং পাৰ হৈ পিনে বাওঁফালে সেইবিলাক গোটেই বাংলাদেশ, এখন মিনি বাংলাদেশ হৈ পৰিলে। সেইকাৰণে এইটো মই ভাবোঁ যে এইবিলাক এটা ট্ৰেইলৰিং, আচল চিনেমা অসমত ষ্টাৰ্ট হোৱা নাই, সেইটো অনতিপলমে এইবিলাক ষ্টাৰ্ট হ'ব। সেইকাৰণে অসমৰ ৰাইজে যিকোনো কথা কওঁতে, যিকোনো আন্দোলনত ভাগ লওঁতে ভাবি চিন্তি পেলাই তেওঁলোকে কৰিব লাগে, যে তেওঁ এজন পুলিচ অফিচাৰক এজন মাৰমাৰি মূৰটো ফালি পেলালে, আমাৰ কোনোবাই সাহস কৰিব? এইটো সেইটোৱে কয় যে তেওঁলোক কোন ব্ৰীডৰ মানুহ, কোন জাতিৰ মানুহ, কেনেকুৱা মানুহ। আমাৰ এখন গাঁৱত এজন কনষ্টেবল দেখিলেই আইন কানুন চম্ভালি হৈ যায়, কিন্তু এজন অ'চি ৰেংকৰ মানুহে ইয়াত মাৰ খাবলগীয়া হৈছে। যদি কোন মই কওঁ নহয়, অসমত দুটা পাৰ্টি আছে, এটা পাকিস্তানপন্থী, এটা হিন্দুস্তানপন্থী, আৰু বিৰোধীবিলাক চব পাকিস্তানপন্থী। তেওঁলোক কংগ্ৰেছত আমাৰ এছেম্বলি যেতিয়া চলি থাকে, চাবচোন কংগ্ৰেছৰ কোনকেইজনে মাত মাতে, তেওঁলোকে কাৰ পক্ষ সদায় লৈ থাকে। আমাৰ এইটো ৰোহিংগীয়াসকলক আনিব লাগে বুলি ইয়াত কোন পাৰ্টীৰ বিধায়কে কৈছিল যে ৰোহিংগীয়াসকলক অসমত সোমাবলৈ দিব লাগে? তাৰপাছত তেওঁলোকে আচলতে এইবিলাক মাত মতাৰ অধিকাৰো নাই তেওঁলোকৰ। তাৰমানে সেই মানে বাহিৰা মানুহে আহি যদি আমাৰ খিলঞ্জীয়া লোকসকলক পিটি মেলি থাকে, এইটো অ'কে। চতিয়া মানে আমাৰ পদ্ম হাজৰিকা ডাঙৰ ইয়াক কৈ আছে যে তেওঁলোকক ৰক্ষণাবেক্ষণ দিবলৈ আহিছে তেওঁ মাফিয়া ৰাজ। সেয়ে কৈছোঁ নহয়, তেওঁলোকৰ মতে পাকিস্তানপন্থীয়ে মাফিয়া ৰাজ চলাই থাকক, আমাৰ হিন্দুস্তানপন্থীয়ে মাৰ খাই থাকিব লাগিব। সকলোতে এনেকুৱা প্ৰয়োজন আছে, কাৰণ য'তে খালী মাটি থাকে তাতে দেখিব যে খালী খালী জুপুৰি ঘৰ একেদিনাই তাত বহি এখন গাঁও হৈ যায়। কোনোবাদিনা বিহু পাতি দিব, কোনোবাদিনা গামোচা এখন ল'ব, কোনোবাদিনা হীৰেণ গোহাঁই নিচিনা বুদ্ধিজীৱী এজন মাতি লৈ আহিব, বচ হৈ গ'ল তেওঁলোকৰ এখন চাৰ্টিফিকেট যে তেওঁলোক অসমীয়া। সেইটোৱে মদ্ৰাছ অপাৰেণ্টি ইয়াত মানে অসমত অসমখন কেপচাৰ কৰা। চৰকাৰেতো আমি অহাৰ পৰা কিমান উচ্ছেদ কৰিলোঁ, কাজিৰঙাত আহিয়ে উচ্ছেদ কৰা হৈছে, মৰিগাঁৱত উচ্ছেদ কৰা হৈছে, আমাৰ যিবিলাক থান আছে তাত উচ্ছেদ কৰা হৈছে। কিন্তু চৰকাৰে এইবিলাক কৰাৰ কাৰণে কি হৈছে? এটা চামৰ এনেকুৱা হৈছে যেন আমাৰ চৰকাৰখন ভাঙিলেই অসম সুন্দৰ হৈ পৰিব। বন্ধুক লৈ নাহি পেলাই ফুলৰ মালা লৈ আহিব নেকি? কোনোবাই কাৰোবাক মাৰিছে, মোৰ আপোন মোৰ ভাতৃ এজনক তাত মাৰিছে, পুলিচ অফিচাৰক তাত মাৰিছে, সুদাহাতে অহাজন এইটো লাচিতৰ দেশৰ কথা নহয় নহয়। এইটো আমি লাচিতৰ দেশৰ মানুহ, লগত ৰাইফল লৈ যাব পাৰে, মই যাওঁ য'ত ত'ত।